মন্দিৰত ফুল মন্দিৰত আহি আপুনি সেৱা জনালে, আশীষ গ্ৰহণ কৰিলে, কি ক'ব বিচাৰিব এই মুহূৰ্তত? আজি ইয়াত আহি প্ৰাৰ্থনা জ্ঞাপন কৰিছোঁ আৰু মনৰ ভিতৰত এটা কামনা লৈ ইয়াত আহিছোঁ আৰু আজি দশমী আজি পূজাটো আজি তেওঁলোকে ইয়াত আয়োজন কৰিছে। যিসকল ইয়াত আহিছে সকলৰ মনৰ কামনা যে পূৰণ হওক সেয়াই মই ফলৰ পৰা মই ক'বলৈ বিচাৰোঁ। ৰাজনীতিৰ কথালৈ যাব নিবিচাৰোঁ আজি, কিন্তু ভাৰতীয় মুহূৰ্তত আমি সকলোৱে জানো গণতন্ত্ৰ ৰক্ষা কৰা মুহূৰ্ত আহি পালে আৰু প্ৰত্যেক নাগৰিকৰ দায়িত্ব দেশ